নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো আপোনালোকৰ দীপশিখা দেৱী চেনেললৈ আজি মই মোৰ এই ভিডিঅ'টোত আপোনালোকৰ কাৰণে এটা ফেচিয়েল লৈ আহিছো সেই ফেচিয়েলটো হৈছে কলৰ এটা ফেচিয়েল কল আমাৰ ছালৰ কাৰণে খুবেই ভাল কলৰ বিভিন্ন ধৰণৰ ব্যৱহাৰ মই আগতেও আপোনালোকৰ লগত মোৰ ভিডিঅ'ৰ জৰিয়তে শ্বেয়াৰ কৰি থৈছো এই যে মই কলৰ ফেচিয়েল আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এই ফেচিয়েল কৰিলে আপোনালোকৰ যি হুকান বা খটা ছাল আছে সেই হুকান বা খটা ছাল নাইকিয়া হৈ পৰিব আপোনালোকৰ ছালত যদি বয়সৰ ছাপ পৰিছে সেই বয়সৰ ছাপ আঁতৰাই আপোনালোকৰ স্কিনখন টাইট কৰাটো এই ফেচিয়েলে সহায় কৰিব লগতে আপোনালোকৰ মুখখন সতেজ কৰি ৰাখিব আপোনালোকৰ মুখখন মিহি আৰু উজ্জ্বল কৰিব তেনেহলে দেৰি নকৰি আহকচোন আজি এই ভিডিঅ'টো আৰম্ভ কৰো এই ফেচিয়েলৰ প্ৰথম ষ্টেপটো হৈছে ক্লিনজিং অৰ্থাৎ আমাৰ ছালখন সাফা কৰা সাফা কৰিবৰ কাৰণে আমাক লাগিব অলপমান কেঁচা গাখীৰ আৰু কপাহৰ সহায়ত কেঁচা গাখীৰখিনি ভালদৰে লৈ মুখ আৰু ডিঙি ভালদৰে সাফা কৰি ল'ব যিহেতু কেঁচা গাখীৰত লেক্টিক এচিড আছে এই লেক্টিক এচিডে আমাৰ ছালৰ ভিতৰৰ ছিদ্ৰবোৰলৈ গৈ আমাৰ ছালখনত যি মলি বা ধূলিবালি আছে সেইখিনি ভালদৰে সাফা কৰি পেলায় ফেচ ক্লিনজিং কৰাৰ পিছত ঠাণ্ডা পানীৰে মুখ ধুই পেলাব ক্লিনজিঙৰ পাছৰ ষ্টেপটো হৈছে স্ক্ৰাব বনাবলৈ আমাক লাগিব এটা কলটো ভালদৰে সৰু সৰুকৈ কাটি লৈ এখন চামুচ নাইবা মিক্সিৰ সহায়ত ভালদৰে আপোনালোকে পিচি ল'ব স্ক্ৰাবৰ বাবে আমি পিহি লোৱা এচামুচ কলৰ পেষ্ট লৈ তাত এচামুচ চেনি আৰু এচামুচ কেঁচা গাখীৰ মিহলাই লৈ ভালদৰে এটা পেষ্ট বনাই ল'ম এই পেষ্টটো অৰ্থাৎ স্ক্ৰাবটো আমি মুখত লগাই ভালদৰে 2 বা 3 মিনিটৰ কাৰণে মুখখন স্ক্ৰাব কৰিম অৰ্থাৎ মাসাজ কৰিম কলত প্ৰাকৃতিকভাৱে বহুতো তত্ত্ব পোৱা যায় যি আমাৰ ছালৰ কাৰণে খুবেই ভাল কলে আমাৰ ছালখন উজ্জ্বল কৰে আমাৰ ছালখন সতেজ কৰি ৰাখে যিসকলৰ ছাল খুব বেছিকৈ হুকান বা খহটা নাইবা তেওঁলোকৰ ছালত য'ত অৰ্থাৎ কোনো ঠাইত কলা কোনো ঠাইত বগা এনে ধৰণৰ ৰং হৈ গৈছে তেওঁলোকৰ বাবেও কল খুবেই ভাল আমাৰ মুখত যদি আমি কল প্ৰায় ব্যৱহাৰ কৰো তেনেহলে কলে আমাৰ ছালখন টাইট কৰি ৰাখিব আৰু আমাৰ বয়সৰ ফলত যি হুতুৰাহুতুৰ ভাব পৰি যায় ছালত সেই হুতুৰাহুতুৰ ছাল হোৱাৰ পৰাও বচাই ৰাখিব মই ভিডিঅ'টোত দেখুৱাৰ দৰেই আপোনালোকে এনেদৰে স্ক্ৰাব কৰিব স্ক্ৰাব কৰোঁতে আপোনালোকে এটা কথা মনত ৰাখিব আপোনালোকে স্ক্ৰাব সদায় লাহে লাহে কৰিব মুখখন জোৰে জোৰে ঘঁহি স্ক্ৰাব নকৰিব এনেদৰে 2-3 মিনিট স্ক্ৰাব কৰাৰ পাছত মুখখন ঠাণ্ডা পানীৰে ধুই দিব স্ক্ৰাব কৰাৰ পাছত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে মোৰ স্কিনখন অলপমান উজ্জ্বল আৰু মিহি যেন দেখাইছে এই ফেচিয়েলৰ একেবাৰে লাষ্ট ষ্টেপটো হৈছে ফেচ মাসাজ ক্ৰীম বনাবলৈ আমি কলৰ পেষ্ট ল'ম তাত এচামুচ দৈ মিহলাম আৰু এটা ভিটামিন ই কেপচুল মিহলাই এই সকলোকেইটা ইনগ্ৰেডিয়েণ্ট ভালদৰে মিহলাই ল'ম ইয়াত আমি কল ব্যৱহাৰ কৰিছো কলে আমাৰ মুখখন মিহি আৰু উজ্জ্বল কৰে আমাৰ মুখখন সতেজ কৰি ৰাখে আমাৰ ছালখন টাইট কৰে ঠিক সেইদৰে দৈয়েও আমাৰ মুখখন মিহি আৰু ময়শ্চাৰাইজ কৰি ৰাখে আৰু ভিটামিন ই কেপচুলে আমাৰ মুখত যি বয়সৰ ছাপ পৰে সেই বয়সৰ ছাপ দূৰ কৰে আমাৰ মুখখন ময়শ্চাৰাইজ কৰে আমাৰ মুখত যি হুতুৰাহুতুৰ ভাব পৰি যায় সেই হুতুৰাহুতুৰ ভাব দূৰ কৰাটো সহায় কৰে
আপোনালোকেও এই কলৰ ফেচিয়েল ঘৰত এদিন হ'লেও ব্যৱহাৰ কৰি চাবচোন। যদি আপোনালোকৰ হঠাতে কেতিয়াবা পাৰ্টিলৈ যাব লগা হয় নাইবা কাৰোবাৰ ঘৰত বিয়া আছে তালৈ যাব লগা হয় আৰু আপোনালোকৰ মুখখন খুব বেছি শুকান খহটা হৈ থাকে, তেনে সময়ত আপোনালোকে এই কলৰ ফেচিয়েলটো কৰিবচোন। তেতিয়া দেখিব আপোনালোকে হঠাতে উজ্জ্বল আৰু মিহি ছাল পাব পাৰিব। এই মাছাজ ক্ৰীমটো আপোনালোকে 3 বা 4 মিনিট মুখত ভালদৰে মাছাজ কৰাৰ পিছত এই পেষ্টটো মুখত শুকাই যাবলৈ 5 বা 10 মিনিটৰ কাৰণে থৈ দিব। যেতিয়া এই ক্ৰীমটো মুখত শুকাই যাব তেতিয়া ঠাণ্ডা পানীৰে মুখ ধুই দিব। মুখখন ধোৱাৰ পাছত আপোনালোকে দেখিবলৈ পাইছে মোৰ মুখখন কিমান ধুনীয়াকৈ মিহি আৰু উজ্জ্বল হৈ পৰিছে। দেখিলেনে আপোনালোকে এই ভিডিঅ'টোত কলৰ ফেচিয়েল কৰিলে আমাৰ মুখ কিমান মিহি আৰু উজ্জ্বল হৈ পৰে। তেনেহলে আপোনালোকেও এবাৰ এই কলৰ ফেচিয়েল নিশ্চয় ট্ৰাই কৰিব। আৰু যদি আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহলে মোৰ ভিডিঅ'টো এটা লাইক নিশ্চয় কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থব। লগতে মোৰ এই ভিডিঅ'টো আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজি ভিডিঅ'টোত আছিল ইমানেই। পুনৰ লগ পাম মোৰ এটা নতুন ভিডিঅ' লৈ। তেতিয়ালৈ ধন্যবাদ।